উত্তরকাশীর সিলকিয়ারা টানেলর ভিতর এটা আবদ্ধ ৪১ গৰাকী কৈ লোক কেনেকৈ উলিয়াই আনিব পৰা যাব বাহিৰলৈ সেয়া এই মুহূৰ্তত গোটেই উদ্ধাৰ কাৰ্যয়ে যেন পদে পদে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে উদ্ধাৰ অভিযান অহৰহ চলি আছে ১২ নৱেম্বৰৰ পৰা এই আজিৰ তাৰিখটোলৈকে বা এই দেওবাৰটোলৈকে এই ১৫টা দিনে উদ্ধাৰ অভিযান চলিছে আমি এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো এক টাইমলাইন যে কোনটো দিনত কি ধৰণে এই উদ্ধাৰ কাৰ্য আগবাঢ়িছে ১২ নৱেম্বৰ যেতিয়া গোটেই দেশে দীপাৱলীৰ আনন্দত মগ্ন হৈ আছিল দীপাৱলীৰ এক উৎসৱমুখৰ পৰিৱেশ তাৰ মাজতে উত্তৰকাশীৰ চিল্কিয়াৰা টানেলটোৰ পৰা আহিছিল সেই খবৰটো যে উত্তৰকাশীত এটা ভূমিস্খলন হৈছে নিৰ্মাণৰত সেই টানেলত আৰু সেই সুৰংগৰ ভিতৰত আবদ্ধ হৈ আছে ৪১গৰাকীকৈ শ্ৰমিক প্ৰথমে এই খবৰ অৱশ্যে ৪০গৰাকী বুলিয়ে ওলাইছিল তাৰপিছত ততাতৈয়াকৈ তাত উদ্ধাৰকাৰী বাহিনী উপস্থিত হ'ল আৰম্ভ হ'ল উদ্ধাৰ কাৰ্য কিন্তু সেই উদ্ধাৰ কাৰ্য যে ইমান দীঘলীয়া হ'ব সেয়া হয়তো তেতিয়া ইমান গভীৰভাৱে অনুমান বহুতেই কৰা নাছিল ১২ নৱেম্বৰৰ দিনটোত উদ্ধাৰ বাহিনী উপস্থিত হ'ল উদ্ধাৰ অভিযানৰ কিছু তেওঁলোকে বুজ ল'লে তাৰপিছত আহিল ১৩ নৱেম্বৰ ১৩ নৱেম্বৰ অৰ্থাৎ উদ্ধাৰ কাৰ্যৰ দ্বিতীয়টো দিন য'ত এডাল সৰু পাইপেৰে আৱদ্ধ হৈ থকা ভিতৰৰ লোকসকলৰ সৈতে কিছু সংযোগ স্থাপন কৰিব পৰা গ'ল অৰ্থাৎ তেওঁলোকলৈকে কিছু খাদ্য আদি প্ৰেৰণ কৰা হ'ল খাদ্যও সেয়া ড্ৰাই ফ্ৰুটছ মুড়ি আদি খাদ্য তেওঁলোকলৈ প্ৰেৰণ কৰা হৈছিল আৰু সেই পাইপেৰেই তেওঁলোকে যি অক্সিজেন সেয়া লাভ কৰি আছিল লৈ অনা হ'ল তাৰ পিছতে সেই স্থানডোখৰত অগাৰ মেচিন এটা যি অগাৰ মেচিনে কাম কৰিবলৈ আৰম্ভ কৰিলে কিন্তু প্লেটফৰ্মত তাত কিছু বিজুতি ঘটাৰ পৰিপ্ৰেক্ষিতত সেই অগাৰ মেচিনৰ কাম কাজো বন্ধ হৈ পৰিল ১৪ নৱেম্বৰৰ দিনটো এনেকৈ পাৰ হ'ল তাৰপিছত ১৫ নৱেম্বৰৰ দিনটোত আমেৰিকান অগাৰ মেচিনৰ বাবে চিন্তা চৰ্চা কৰিবলগীয়া হ'ল এইবাবে কিয়নো পূৰ্বে ব্যৱহাৰ কৰা সেই অগাৰ মেচিনটোৰ প্লেটফৰ্মত কিছু বিজুতি ঘটিছিল তাত কাৰিকৰী দিশৰ বাবে আগবাঢ়িব পৰা নাছিল সেই অগাৰ মেচিনটোৱে বিশেষ কোনো কাম কৰা নাছিল আৰু তাৰ উপৰিও আৰু মাটি খহি আহিছিল আমেৰিকান অগাৰ মেচিনটোৱে কাম কৰিবলৈ আৰম্ভ কৰিলে কিন্তু এতিয়ালৈকে পদে পদে বাধাৰে সন্মুখীন হৈ থাকিল ১৬ নৱেম্বৰৰ সেইদিনটোত কেন্দ্ৰীয় মন্ত্ৰী ভি কে সিং ঘটনাস্থলীত উপস্থিত হয় আৰু তাৰপিছত অগাৰ মেচিন অৰ্থাৎ আমেৰিকান অগাৰ মেচিনে তাত কাম কৰিবলৈ আৰম্ভ কৰে ১৭ নৱেম্বৰৰ দিনটোত অগাৰ মেচিনটোৱে ২৪ মিটাৰমান মাটি কাটি পেলালে কিন্তু সেই ড্ৰিল কৰাৰ মাজতে পুনৰবাৰ বন্ধ হৈ পৰিছিল কাম কাজ ৫৭ মিটাৰমান দূৰত্বৰ য'ত আবদ্ধ হ'ল য'ত মাটি খহি আহি পৰিছিল তাৰে ২৪ মিটাৰমান অগাৰ মেচিনে কাটিলে আৰু তাৰপিছত আন এটা অগাৰ মেচিন অনা হয় সেই ঘটনাস্থলীলৈকে ১৮ নৱেম্বৰৰ দিনটোত এখন উচ্চ পৰ্যায়ৰ বৈঠক বহিল আৰু তাত আলোচনা কৰা হ'ল যে এই কাৰ্যখিনি কেনেকৈ আগবঢ়াই লৈ যোৱা হ'ব উদ্ধাৰ কাৰ্য কেনেকৈ চলোৱা হ'ব আৰু এই বৈঠকতে কেইবাটাও পৰিকল্পনা যুগুত কৰা হ'ল যে কোন কোন বাটেৰে উদ্ধাৰ অভিযানৰ বাট উলিয়াব পাৰি আৰু বিশেষকৈ ভাৰ্টিকেল ড্ৰিলিং পাহাৰখনৰ ওপৰৰ ভাগৰ পৰা কেনেকৈ ড্ৰিল কৰি তলত সুৰংগত আবদ্ধ হৈ থকাসকলক উদ্ধাৰ কৰিব পৰা যায় তাৰপিছত ১৯ নৱেম্বৰৰ দিনটোত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ঘটনাস্থলী পৰিদৰ্শন কৰে তেওঁ এখন উচ্চ পৰ্যায়ৰ বৈঠকত উপস্থিত হয় আৰু তেওঁ আশাবাদ দিয়ে যে ভাৰ্টিকেল ড্ৰিলিঙো হয়তো হ'ব পাৰে আৰু লগতে যি পৰ্যায়ত কাম আগবাঢ়িছে হয়তো আৰু ২ বা আঢ়ৈ দিনৰ কথা এই আবদ্ধ হৈ থকা লোকসকলক উলিয়াই আনিব পৰা যাব কিন্তু সেয়া হৈ নুঠিল ২০ নৱেম্বৰৰ দিনটোত আটাইতকৈ ডাঙৰ ব্ৰেক থ্ৰু বুলি এইবাবেই কোৱা হৈছিল কিয়নো সেই দিনটোতে ৬ ইঞ্চি বহল এডাল পাইপ সেই ভিতৰলৈ সোমাব পৰা গ'ল যি পাইপেৰে পোনপ্ৰথমবাৰৰ বাবে আবদ্ধ হৈ থকা ৪১গৰাকী লোকক খাদ্য গৰম খাদ্য তেওঁলোকক ছলিড ফুড দিব পৰা গ'ল ইয়াৰ পূৰ্বে তেওঁলোকক ড্ৰাই ফ্ৰুটছ মুড়ি আদিয়েই পঠিওৱা হৈছিলে আৰু তাৰ পিছৰ দিনটোত অৰ্থাৎ ২১ নৱেম্বৰৰ দিনটোত কেমেৰা গৈ পালে সুৰংগৰ ভিতৰলৈ তেনেকুৱা ব্যৱস্থা কৰা হ'ল আৰু তেওঁলোকৰ ভিজুৱেলছ পোনপ্ৰথমবাৰৰ বাবে সকলোৱে দেখিলে যে তেওঁলোক কি অৱস্থাত আছে কিন্তু আটাইতকৈ সৌভাগ্যৰ কথা বা ভাল দিশ এইটোৱে আছিলে গোটেই দিনকেইটাত যে কোনো গুৰুতৰ ৰূপত আঘাতপ্ৰাপ্ত বা কোনো আঘাতপ্ৰাপ্ত অৱস্থাত নাছিল কাৰো তেনেকুৱা আঘাত নাছিল বা চিন্তনীয় কাৰণ নাছিল যদিও বা তেওঁলোক যথেষ্ট এটা উদ্বিগ্নতাৰ পৰিৱেশ এটাৰ মাজত আবদ্ধ হৈ আছিল ২২ নৱেম্বৰৰ দিনটোলৈ আহিছোঁ সেই দিনটোত আটাইতকৈ আশা বেছি আছিল যে হয়তো আৰু কেইটামান মুহূৰ্তৰ অপেক্ষাৰ তাৰপিছত তেওঁলোকক উলিয়াই আনিব পৰা যাব কিন্তু সেয়া হৈ নুঠিল কিয়নো অগাৰ মেচিনৰ সন্মুখত আহি পৰিছিল কিছু বাধা লোহাৰ মেচ সদৃশ কিছু লোহাৰ জাল সদৃশ কিছু সামগ্ৰী হয়তো আহি পৰিছিল সন্মুখত আৰু যাৰ পৰিপ্ৰেক্ষিতত অগাৰ মেচিন তাতেই কাৰিকৰী বিজুতিৰ ফলতে বন্ধ হৈ পৰে কাম সেইখিনিতে ৰৈ গ'ল
আকৌ পুনৰ কাম আৰম্ভ কৰা হ'ল আৰু 23 নৱেম্বৰৰ দিনটো পুনৰ অগাৰ মেচিনে কাম কৰিবলৈ আৰম্ভ কৰিলে যদিও তাত আকৌ এটা ডাঙৰ বাধাৰ সৃষ্টি হ'ল যি পাইপ বহুৱা হৈছিলে সেই পাইপৰ ক'ৰবাত ভাঁজ এটা খাই গ'ল যাৰ পৰিপ্ৰেক্ষিতত কিয়নো সন্মুখত আৰু কিছু বাধা আছিল সম্ভৱতঃ ষ্টীল আদি জাতীয় বা কোনো বোল্ডাৰ আদি জাতীয় তাত সামগ্ৰী আহি পৰিছিল যাৰ পৰিপ্ৰেক্ষিতত সেই অগাৰ মেচিনে মাটিখিনি কাটি আগবাঢ়িব নোৱাৰিলে পুনৰবাৰ থমকি ৰ'ল অগাৰ মেচিন আৰু 24 নৱেম্বৰৰ দিনটোত কাম বন্ধ হৈ পৰিল কিয়নো অগাৰ মেচিন এনেকুৱা এটা বাধাৰ সন্মুখীন হৈছিল য'ত অগাৰ মেচিন লাগি ধৰিছিল হয়তো কোনো সামগ্ৰীত লাগি শুকুৰবাৰৰ দিনটোৰ পৰাই এক প্ৰকাৰ ড্ৰিলিং বন্ধ কৰি তাৰপিছত শনিবাৰৰ দিনটোতো বহুখিনি আলাপ আলোচনা হ'ল যে কেনেকৈ উদ্ধাৰ অভিযান কৰা হ'ব আনহাতে ভাৰ্টিকেল ড্ৰিলিঙৰো টীম সাজু হৈ থাকিল ওপৰত কিন্তু তাৰ বাবে বিয়াৰৈ ৰাস্তা ঘাট আদি নিৰ্মাণ কৰি দিলে কিন্তু অগাৰ মেচিনক এতিয়া অগাৰ মেচিনৰ যিখিনি আবদ্ধ হৈ পৰা অংশ সেইখিনি কাটি উলিওৱাৰ প্ৰয়োজনীয়তা আহি পৰিল আৰু সেইখিনিৰ কাম কাজ কৰিবলৈ পিছত হায়দৰাবাদৰ পৰা নিয়া হ'ল প্লাজমা কাটাৰ মেচিন আৰু দেওবাৰে অৰ্থাৎ 26 নৱেম্বৰৰ দিনটোত সেই প্লাজমা কাটাৰে এফালে সেই অগাৰ মেচিনৰ আবদ্ধ হৈ পৰা অংশখিনি ভাঙিবলৈ আৰম্ভ কৰিলে সেইখিনি ক্লিয়াৰ কৰিবলৈ আৰম্ভ কৰিলে আৰু আনহাতে দেওবাৰে পুৱা অন্যতম এটা সিদ্ধান্ত লোৱা হ'ল যে ভাৰ্টিকেল ড্ৰিলিং কৰা হ'ব এইখিনি এতিয়ালৈকে টাইমলাইনৰ আমি প্ৰতিটো মুহূৰ্ত প্ৰতিটো দিন কেনেধৰণে আগবাঢ়িছে উদ্ধাৰ অভিযানৰ সেইখিনি আপোনালোকক জনালোঁ অপেক্ষা কিন্তু এতিয়া অন্ত পৰা নাই অপেক্ষা দীঘলীয়া হৈ গৈ আছে চেষ্টাও অব্যাহত আছে যৎপৰ আছে চেষ্টা প্ৰত্যেক টীমে কৰি আছে আৰু সমান্তৰালকৈ দেওবাৰে মেনুৱেল ড্ৰিলিঙৰ সিদ্ধান্ত লোৱা হ'ল অৰ্থাৎ মানুহে সেই ড্ৰিলিং কৰি মেনুৱেলি ড্ৰিলিং কৰি সন্মুখ ভাগৰ পৰা সেই ভিতৰত সুৰংগত প্ৰৱেশ কৰাৰ এটা বাট মুকলি কৰাৰ কাম কাজো আৰম্ভ কৰাৰ সিদ্ধান্ত লোৱা হ'ল য'ত ভাৰতীয় সেনাবাহিনীৰ সহযোগিতা লোৱা হ'ল কিন্তু এতিয়ালৈকে সফলতা অহা নাই সফলতাৰ বাবে হয়তো আৰু সময়ৰ অপেক্ষা কৰিব লাগিব ভিতৰত আবদ্ধ হৈ থকা লোকসকলে আৰু উদ্ধাৰকাৰী বাহিনীয়ে